আমি সকলোৱে দুখ পাইছোঁ যেহেতু এখন ভাৰতবৰ্ষ সকলো ভাষা ভাষীৰ লোকে ইয়াতে সমভাৱে ইয়াতে বসবাস কৰে আৰু ইয়াতে কোনো কাকো মই ভাবোঁ যে সম্প্ৰদায়গতভাৱে আক্ৰোশমূলক মন্তব্য দিব নালাগে তেখেতো কোনোবা দুজন ব্যক্তি এজন শৰ্মা আৰু মহন্তই কিবা ধৰণৰ কথা তেখেতক কৈছে কিন্তু সেই বুলিতো তিৱা জাতিটোক তেওঁলোকে বেয়া বুলি কোৱা নাই সেই দুজন ব্যক্তিয়ে বেয়া বুলি কৈছে বুলিয়ে যে তেওঁ ব্ৰাহ্মণ ভিক্ষাৰী ব্ৰাহ্মণে হাল বাব নালাগে বা হাল বাব নাজানে তাৰপিছতে আকৌ তেওঁ কি কৈছে যে ব্ৰাহ্মণসকলে আমাক গুলিয়াই মাৰিছে কেইজন ব্ৰাহ্মণে কোন সম্প্ৰদায়ৰ মানুহক গুলিয়াই মৰা তেখেতে দেখিলে তাৰপিছত তেওঁ শেহতীয়াকৈ ক্ষমা খুজিছে কৈছে যে আমি তিৱা মানুহ আমাৰ খং উঠে পটককৈ আৰু সেইকাৰণে মই কৈ দিলোঁ ক'ব নালাগিছিল সেই কথাষাৰ কৈছে ঠিকে আছে কিন্তু মই অল আছাম ব্ৰাহ্মণ মহিলা সমাজৰ সম্পাদিকা হিচাপে তেখেতক সকীয়াই দিওঁ যে যাতে তেওঁ ভৱিষ্যতে তেনেকুৱা ধৰণৰ কোনো বিৰূপ মন্তব্য সমাজত দাঙি নধৰে আৰু যদি তেখেতে তেনেকুৱা ধৰণৰ মন্তব্য আগলৈ দাঙি ধৰে তেওঁক কিন্তু তিৱা জাতি বুলি সহজতে খং উঠা জাতি বুলি আমি কেতিয়াও ক্ষমা নকৰিম আৰু ইয়াৰ দ্বাৰা আমি এইটো কথাও জনাওঁ যে তিৱাসকলেও এই ক্ষেত্ৰত লাজ পোৱা উচিত তিৱা সম্প্ৰদায়ৰো বহুত ভাল গুণী জ্ঞানী ব্যক্তি আছে তেওঁ কিয় তিৱা সম্প্ৰদায়টোকো নিজে তললৈ লৈ গৈছে যে আমি বৰ খঙাল মানুহ আমি কথা ক'ব নাজানো সেইকাৰণে আজিৰ এই আপোনালোকৰ জৰিয়তে মই তেখেতক সকীয়াই দিছোঁ যাতে ভৱিষ্যতে তেওঁ সাৱধান হয় তেখেতে মুখত লেকাম লগায় এইটো একেবাৰে নিকৃষ্ট তেনেকুৱা ধৰণৰ জনপ্ৰতিনিধি আচলতে ৰাইজে জিকাই পঠাবই নালাগে যিজন মানুহে নিজকে তিৱা বুলি নিজকে সেৱ প্ৰতিপন্ন কৰি ৰাখিছে আৰু সেৱ হৈ তেওঁ কেনেকৈ এখন এনেকুৱা সমাজ চলাবলৈ পাইছে এখন MLA হ'ব পাৰিছে সেইটোহে মই ভাবি পোৱা নাই যে কেনেকৈ তেওঁ জিকিলে তেওঁ ইমান নিজ মনোবৃত্তি লৈ আছে আজিৰ এই সমাজত সকলোৱে সমভাৱেৰে জীয়াই থকাৰ যি প্ৰতিক্ৰিয়া সৃষ্টি কৰি আহিছে তেনে ক্ষেত্ৰত তেওঁক মই সঁচাকৈ নিকৃষ্ট মনৰ ব্যক্তি বুলিহে ক'ম বাইদেউ এইখিনিতে তেখেতক সদৌ মৰিগাঁও জিলা ছাত্ৰ সন্থাৰ উৎপল শৰ্মা কৈছে আৰু আক্ৰমণাত্মক তেওঁ কথা কৈছে যিবিলাক আইন বিৰোধী হয় কি ক'ব এই ক্ষেত্ৰত মই ভাবোঁ যে তেখেত তেখেতক এৰেষ্ট কৰিব লাগে কাৰণ কেলে আজি যদি দালৈ কাটিম বুলি কয় বা আমি মই য'ত মোক তেওঁলোকে চিনি পোৱা নাই এনেকুৱা ধৰণৰ এটা মন্তব্য দিছে মোক তেওঁলোকে চিনি পোৱা নাই মই তেওঁলোকক কাটি পেলাম এতিয়া এইটো এটা ক্ৰিমিনেলেই হয় সেইটো কাৰণে মই ভাবোঁ যে তেখেতক এৰেষ্ট কৰাই খুব ভাল হ'ব মানে এতিয়ালৈকে কিন্তু চৰকাৰে কোনো পদক্ষেপ লোৱা দেখা নাই এতিয়ালৈকে চৰকাৰে কোনো পদক্ষেপ লোৱা দেখা নাই মই ভাবোঁ যে তেখেতৰ নিচিনা ব্যক্তিক আচলতে এৰেষ্ট কৰিব লাগে আৰু MLA পদৰ পৰা তেখেতক বৰখাস্ত কৰিব লাগে মই সেইটোৱে ভাবোঁ।